নমস্কাৰ আছামিজ কুকিং চেনেলটোলৈ স্বাগতম জনাই পুনৰ এটি ভিডিঅ' লৈ আহিছোঁ। আজিৰ ভিডিঅ'টিত মই বনাম ফ্ৰাইড ৰাইচ বা ভাত ভাজা। ফ্ৰাইড ৰাইচ বনাবলৈ মই লৈছোঁ ইয়াত এটা গাজৰ ৰুকি লৈছোঁ, কেইটামান মটৰ লৈছোঁ আৰু মছলা আছে ডালচেনি, ইলাচি, লং, এখিলা তেজপাত কুটি লৈছোঁ আৰু এটা পিঁয়াজ লৈছোঁ। এইখিনি ৰেডি কৰি লৈ গেছত এখন কেৰাহী পাতি দিছোঁ। কেৰাহীখন গৰম হোৱাৰ লগে লগে তেলখিনি দি দিলোঁ। ইয়াতে মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। এতিয়া ইয়াতে তেলখিনি গৰম হোৱাৰ লগে লগে ৰেডি কৰি ৰখা মছলাখিনি দি দিলোঁ। লগতে পিঁয়াজখিনিও দি দিলোঁ। পিঁয়াজখিনি গৰম হোৱাৰ পাছতে মটৰ আৰু গাজৰখিনি দি দিম। মটৰখিনি দি দিলোঁ। এতিয়া গাজৰখিনি দি দিলোঁ। অকণমান লৰাই দিলোঁ। এইফালে আন এখন প্লেটত মই পনীৰ ৰেডি কৰি থৈছোঁ। পনীৰখিনি ভাজি ৰেডি কৰি লৈছোঁ। এতিয়া এইখিনি ইয়াতে দি দিম। পনীৰখিনি দি আকৌ অলপ সময় লৰাই দিম। এইখিনি ভজা হোৱাৰ লগে লগে ইয়াতে ৰেডি কৰি ৰখা ভাতখিনি দি দিলোঁ। আটাইখিনি ভাত একেলগে দি আকৌ লৰাই দিছোঁ, যাতে ভাতখিনি পাচলিখিনিৰ লগত মিহলি হৈ যায়। ইয়াতে নিমখখিনি দি দিলোঁ। ইয়াতে মই 1 চামুচ ঘি ব্যৱহাৰ কৰিছোঁ। ভিডিঅ'টিত ঘিটো দেখুওৱা নাই। ঘি বা মাখন যি আপোনালোকে দিব পাৰে। ঘি দিলে গোন্ধটো ভাল হয় আৰু খাবলৈও সোৱাদ হয়। ইয়াতে আপোনালোকে বাদাম আৰু খিচমিচো দিব পাৰে। মই খুব চিম্পুলকৈ বনালোঁ। এই ৰেচিপিটো সৰু ল'ৰা ছোৱালীয়ে খুব ভাল পায়। আশা কৰোঁ ভিডিঅ'টি চাই ভাল লাগিছে। সকলোৱে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।